কাছাৰৰ উধাৰবন্দৰ হালগংগাত এজন শিক্ষকৰ পুত্ৰই কুঁহিয়াই আনিলে গ্ৰন্থপ্ৰেমীলৈ সুখৰ খবৰ। পিতৃৰ স্মৃতি ৰক্ষাৰ বাবে গ্ৰন্থপ্ৰেমী পাঠকে সহজে কিতাপ পঢ়িব পৰাকৈ এখন পুথিভঁৰাল মুকলি কৰা হ'ল। পিতৃ বিনয় ভূষণ চক্ৰৱৰ্তী আছিল হালগংগা মৰলী হাইস্কুলৰ প্ৰধান শিক্ষক। 40 বছৰীয়া দীৰ্ঘদিনীয়া সেৱা জীৱনত তেওঁ বহু সুনামেৰে বৃহত্তৰ হালগংগা অঞ্চলৰ প্ৰতিটো ঘৰতেই ছাত্ৰ ছাত্ৰীৰ জৰিয়তে শিক্ষাৰ পোহৰ বিয়পি আহিছে। তেওঁ বৰ কিতাপ প্ৰেমী আছিল, অৱসৰপ্ৰাপ্ত জীৱনত কিতাপৰ সৈতে দিন কটাইছিল। গতিকে তেওঁৰ স্মৃতি ৰক্ষাৰ বাবে হালগংগা আশ্ৰম পইণ্টত তেওঁৰ কনিষ্ঠ পুত্ৰ শিক্ষক বিশ্বলোক চক্ৰৱৰ্তী ব্ৰজগোবিন্দ স্কুলৰ সন্মুখত এখন পুথিভঁৰাল খুলিলে। শিক্ষক বিশ্বলোক চক্ৰৱৰ্তীয়ে জনোৱা মতে তেওঁৰ পিতৃ আছিল কিতাপ প্ৰেমী। মৃত্যুৰ পিছত তেওঁৰ স্মৃতিত কিবা কাম এটা কৰিবলৈ মন গৈছিল, সেয়েহে এদিন মনলৈ আহিল দেউতাৰ নামত এখন মুকলি পুথিভঁৰাল খুলিব, যাতে যিকোনো ব্যক্তিয়ে সহজে কিতাপখন লৈ পঢ়িব পাৰে। কেন্দ্ৰীয় চৰকাৰৰ পঢ়ে ভাৰত বঢ়ে ভাৰত শ্লোগানৰ আধাৰত এই পুথিভঁৰালটো মুকলি কৰা হৈছে বুলিও শিক্ষক পুত্ৰই কয়। বিশ্বলোক চক্ৰৱৰ্তীয়ে আৰু জনোৱা মতে পিতৃ বিনয় ভূষণ চক্ৰৱৰ্তীৰ স্মৃতিত এই পুথিভঁৰালটো উৎসৰ্গ কৰিছে। তেওঁ আশা কৰিছে যে হালগংগা গাঁৱৰ উত্তৰ প্ৰজন্মৰ মাজত জ্ঞান আৰু শিক্ষণৰ প্ৰতি আজীৱন প্ৰেম অব্যাহত থাকিব। শিক্ষা হৈছে ভৱিষ্যৎ প্ৰজন্মক দিব পৰাকৈ শ্ৰেষ্ঠ উপহাৰ। এই পুথিভঁৰালটোত বৰ্তমান 98 প্ৰকাৰৰ 300খন গ্ৰন্থ আছে। ইয়াত শিক্ষামূলক গ্ৰন্থৰ পৰাও আৰম্ভ কৰি যোগাসন, বিভিন্ন ঋষিৰ জীৱনী, ধৰ্মীয় গ্ৰন্থ আদি সকলো আছে। 24 ঘণ্টাই খোলা থাকিব পুথিভঁৰালটো। অৱশ্যে যিকোনো ব্যক্তিয়ে লৈ যাব পাৰিব কিতাপ। কিতাপখন লোৱাৰ 10 দিনৰ ভিতৰত জমা কৰিব লাগিব সেই কিতাপখন।